নমস্কাৰ বন্ধুসকল, মই বিহুজ্যোতি আপোনালোক সকলোকে অৰ্ণৱ ফিগাৰীৰ আন এক ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আমি আহিছোঁ এটা বেলেগ ধৰণৰ টপিক লৈ। আপোনালোকে হয়তো থাম্বনেইল দেখিয়ে গম পাইছে কিহৰ ওপৰত আমি আজি ক'ম, যে এইটো হৈছে ইঞ্চুৰেঞ্চ। ইঞ্চুৰেঞ্চ মানুহৰ কৰিবই লাগে, কাৰণ আজি মেডিকেল ইঞ্চুৰেঞ্চেই হওক বা ডেথ ইঞ্চুৰেঞ্চেই হওক, যে মেডিকেল ইঞ্চুৰেঞ্চ কিয় লাগে মানুহক, যে আজি মোৰ ওচৰত মই চাকৰি কৰি আছোঁ বা ফাৰ্ম কৰি আছোঁ, ব্যৱসায় কৰি আছোঁ, আজি কৰি আছোঁ, খাই আছোঁ, মানুহৰ ওচৰত খুব কম সংখ্যক মানুহৰ ওচৰতহে বেংক বেলেঞ্চ থাকে। আমি পইচাবিলাক কি হয়, বিভিন্ন কামত যদিও উপাৰ্জন কৰোঁ, বিভিন্ন কামত আমি খৰচ কৰোঁ, খৰচ কৰি গৈ থাকোঁ বা ইনভেষ্ট কৰি গৈ থাকোঁ, তেনেকুৱা ধৰণৰ হয়। বা বেলেগ ধৰণৰ জেগাত আমি ডিপ'জিট কৰি ৰাখোঁ, যিটো হঠাতে পটককৈ আমি উলিয়াব নোৱাৰোঁ। গতিকে এনেকুৱা ধৰণৰ কামবিলাক আমি প্ৰায়বিলাকেই কৰোঁ, খুব কম সংখ্যক মানুহৰ বাহিৰে। গতিকে আমাৰ ক্ষেত্ৰত কি হয়, হেল্থ ইঞ্চুৰেঞ্চ খুব জৰুৰী। আপোনালোকে হয়তো জানেই, আপোনালোকৰ চাগে আছেও এই বিষয়ে, মই আকৌ কোৱাৰ প্ৰয়োজন নাই। কিন্তু আজি আমি আহিছোঁ আমি যি ব্যৱসায় কৰি আছোঁ, যি ফাৰ্ম কৰি আছোঁ, গৰু, গাহৰি আৰু ছাগলী, এওঁলোকৰ ইঞ্চুৰেঞ্চৰ কথা আজি আমি ইয়াত ক'বলৈ ওলাইছোঁ। মানুহৰ নিচিনাকৈ মানুহক যেনেদৰে হেল্থ ইঞ্চুৰেঞ্চৰ প্ৰয়োজন, যে আমি পইচা নাথাকিলেও হস্পিটেলত কেছলেছ আমি এডমিট হৈ দিব পাৰোঁ, তাৰমানে এটকা পইচা নিদিয়াকৈ আমি 5 লাখ বা 10 লাখলৈকে আমি ফ্ৰী ট্ৰিটমেণ্ট কৰাই আনিব পাৰোঁ। ফ্ৰী বুলি এইটো কাৰণেই ক'লোঁ, যিহেতু ইঞ্চুৰেঞ্চে পইচাটো পে' কৰিব। ঠিক তেনেদৰে আমি যি ফাৰ্ম কৰি আছোঁ, গাহৰি, ছাগলী, গৰু, এইবিলাকৰ যদি হানি বিঘিনি হয়, তেতিয়াহ'লে আমাক ক্ষতিপূৰণ কোনে দিব? চৰকাৰেতো নিদিয়ে। মোৰ লগৰ এজনৰ লখিমপুৰত যোৱা বছৰ প্ৰায় 50 লাখ টকাৰ গাহৰি তেওঁৰ মৃত্যু হৈছিল আফ্ৰিকান চুৱাইন ফিভাৰ। ঠিক আছে, কিন্তু চৰকাৰে সাহাৰ্য দিম বুলি কৈছিলে যদিও তাক খুব কম সংখ্যক এটা মূল্যহে তেওঁক দিলে, যাতে ফাৰ্মখন নতুনকৈ আকৌ ষ্টাৰ্ট কৰে। কিন্তু যিমান টকাৰ লষ্ট হৈ গ'ল, সেই ক্ষতিপূৰণ তেওঁ নাপালে। এইটো কাৰণে নাপালে, তেওঁৰ ইঞ্চুৰেঞ্চ নাছিলে। কিন্তু গতিকে আপোনালোকক মোৰ এটাই অনুৰোধ, আপোনালোকে যিমান পাৰে সোনকালে, যিসকলেতো ইঞ্চুৰেঞ্চ কৰিছে, যিসকলে নাই কৰা, যিমান পাৰে সোনকালে আপোনালোকে ইঞ্চুৰেঞ্চটো কৰাই লওক। ইঞ্চুৰেঞ্চ কৰালে কি হ'ব, আমাৰ যদি ভগৱানে নকৰক যদি কিবা এটা হৈ যায়, ফাৰ্মখনৰ বিপদ বিঘিনি কিবা যদি হৈ যায়, তেতিয়াহ'লে আমি টেনশ্যন ইমান ল'ব নালাগে। টেনশ্যন বেয়া লাগিব, দুখ লাগিব, সেইটো স্বাভাৱিক কথা। কিন্তু আমি জিৰ' হৈ নাযাওঁ। আমি যিটো কৰিছোঁ তাৰ এটা মূল্য আমি পাম, সেই মূল্যটোক আমাক ইঞ্চুৰেঞ্চে দিব। অৱশ্যে তাৰ বিনিময়ত আপুনি প্ৰতি বছৰে বছৰে এটা সামান্য পৰিমাণৰ পইচা দিব লাগিব। এইটো নিৰ্ভৰ কৰিব ইঞ্চুৰেঞ্চ কোম্পানীকেইটাৰ ওপৰত। আজিকালি প্ৰায়বিলাক ইঞ্চুৰেঞ্চ কোম্পানীয়ে লাইফ ষ্টকৰ ওপৰত ইঞ্চুৰেঞ্চ কৰে। প্ৰধানকৈ ৰিলায়েন্স জেনেৰেল ইঞ্চুৰেঞ্চে কৰে, অৰিয়েণ্টেল ইঞ্চুৰেঞ্চে কৰে, আৰু বহু কোম্পানী আছে। মই এই দুটাৰ বিষয়ে অলপ ভালদৰে জানো, গতিকে সেইকাৰণে মই এই দুটাৰ বিষয়ে আপোনালোকক চিনাকি কৰাই দিব বিচাৰিছোঁ। এই ইঞ্চুৰেঞ্চসমূহে যদিহে ফাৰ্মত জুই লাগে বা জুইত পুৰি পিনে যদি মৃত্যু হয়, বেমাৰত যদি মৃত্যু হয়, প্ৰাকৃতিক কাৰণত ধুমুহা বা তেনেধৰণৰ ঘূৰ্ণী বতাহ, তেনেকুৱা ধৰণৰ কাৰণতো যদি পশুৰ মৃত্যু হয়, তেতিয়াহ'লে আমি ইঞ্চুৰেঞ্চৰ পৰা ক্ষতিপূৰণ পাম। এই ক্ষতিপূৰণটো হ'ব কি, আপুনি গাহৰিটোৰ বা গৰুটোৰ বা ছাগলীটোৰ বজাৰ যিটো মূল্য বা আপুনি কিনাৰ মূল্য, বজাৰৰ মূল্য আৰু কিনাৰ মূল্য, এই দুটা মূল্যৰ যিটোৱেই কম হ'ব, সেই মূল্যটো আপুনি ইঞ্চুৰেঞ্চৰ পৰা পাব। আৰু এইটো পাবৰ কাৰণে ভেটেনেৰী ডক্টৰৰ লগত প্ৰথমতে আপুনি যোগাযোগ কৰিব লাগিব। আপোনাৰ যেতিয়াই হানি বিঘিনি ঘটিব, আপুনি ভেটেনেৰী ডক্টৰৰ লগত যোগাযোগ কৰিব লাগিব। তেওঁ আহি চাব, তেওঁ পষ্টমৰ্টেম কৰিব। পষ্টমৰ্টেম কৰি পিনে কি হয়, তেওঁ এটা ৰিপৰ্ট লিখিব। সেই ৰিপৰ্টটো আপুনি ইঞ্চুৰেঞ্চক জনাব লাগিব। আৰু ভেটেনেৰী ডক্টৰক যোগাযোগ কৰাৰ লগতে আপুনি সেই সময়তে আপুনি ইঞ্চুৰেঞ্চ কোম্পানীৰ লগতো কথা পাতিব লাগিব। তেওঁ ট'ল ফ্ৰী নম্বৰ দিয়া থাকিব আপোনাৰ পলিচিখনত। সেই ট'ল ফ্ৰী নম্বৰত গৈ আপুনি কল কৰিব আৰু ভেটেনেৰী ডক্টৰৰ লগত যোগাযোগ কৰিব। ভেটেনেৰী ডক্টৰো আহিব। তেওঁলোকে এটা ৰিপৰ্ট দিব, মেডিকেল ৰিপৰ্ট। সেইটোৰ ওপৰত বেছ কৰি পিনে আপোনাক সেই কোম্পানীয়ে ক্ষতিপূৰণটো দিব। এতিয়া কথা হ'ল, আমি বাৰু এইখিনিলৈকে আমি বুজি গ'লোঁ। এতিয়া কথা হ'ল কি, আমি ইঞ্চুৰেঞ্চটো ক'ত কৰিম, কি ডকুমেণ্ট লাগিব, এই কথাখিনিলৈ আহোঁ। যে প্ৰথম কথা হ'ল, ইঞ্চুৰেঞ্চটো আমি অনলাইনতো কৰিব পাৰোঁ আৰু অফলাইনতো যিকোনো এজেঞ্চিৰ লগত আমি কৰিব পাৰোঁ, বা
ইঞ্চুৰেঞ্চৰ যিহেতু অফিচবিলাক প্ৰতিটো ডিষ্ট্ৰিক্টতে আছেই, ৰিলায়েন্স জেনেৰেল ইঞ্চুৰেঞ্চ প্ৰতিটো ডিষ্ট্ৰিক্টতে আছে, অৰিয়েণ্টেল ইঞ্চুৰেঞ্চ প্ৰতিটো ডিষ্ট্ৰিক্টতে আছেই মই জনাত। গতিকে আপোনালোকে সেই কাৰ্যালয়ত গৈ আপোনালোকে সেই ইঞ্চুৰেঞ্চটো কৰিব পাৰে। তাৰ কাৰণে লাগিব, যদি আপুনি গাহৰি ইঞ্চুৰেঞ্চ কৰে, সেই গাহৰিটোৰ পাছপৰ্ট ফটো লাগিব আৰু এটা মেডিকেল চাৰ্টিফিকেট লাগিব, যিটো ভেটেৰিনেৰী ডক্টৰে দিব। ভেটেৰিনেৰী ডক্টৰক আপুনি কথাখিনি কোৱাৰ লগে লগে, ইঞ্চুৰেঞ্চ কৰিম বুলি কোৱাৰ লগে লগে তেওঁ জানেই, কাৰণ ভেটেৰিনেৰী ডক্টৰবিলাকে এই বিষয়ে ট্ৰেইনিং লোৱা থাকে আৰু তেওঁলোকে বিভিন্ন জেগাত ইঞ্চুৰেঞ্চ কৰি আছে। পাছপৰ্ট ফটো লাগিব, 3 কপি পাছপৰ্ট ফটো লাগিব। তাৰপিছত সেইটো মেজাৰটো জুখিব, কিমান দীঘল বহল কেনেকুৱা কি আছে, কালাৰ কি আছে, জাতটোৰ নাম কি, এই প্ৰজাতিবিলাকৰ নাম, সেইবিলাক এখন ফৰ্ম থাকিব। সেই ফৰ্মত সেইখিনি আপুনি এখন ফৰ্মত লৈ যাব আৰু পাছপৰ্ট ফটো 3 কপি লৈ যাব আৰু যিখন মেডিকেল চাৰ্টিফিকেট দিয়ে ভেটেৰিনেৰী ডক্টৰজনে সেইখন লৈ যাব। গাহৰি ক্ষেত্ৰত যেনেকৈ মই ক'লোঁ, ঠিক তেনেদৰে ছাগলী আৰু গৰুৰ ক্ষেত্ৰতো একেই হ'ব। সেইটো কৰাৰ পাছত আপোনাৰ ইঞ্চুৰেঞ্চটো, সেই ইঞ্চুৰেঞ্চ কোম্পানীটোৱে আপোনাক ইঞ্চুৰেঞ্চ কৰি দিব। অৱশ্যে এই ইঞ্চুৰেঞ্চৰ ক্ষেত্ৰত আমাৰ পোৱালিসমূহ কাউণ্টত নধৰে, মানে পোৱালিবিলাকৰ ইঞ্চুৰেঞ্চ নহয়। আপোনাৰ যদি আমি গৰু আৰু ছাগলীৰ ক্ষেত্ৰত ধৰোঁ, তেতিয়াহ'লে 4 মাহ বয়সৰ পৰা 7 বছৰ বয়সলৈ যিবিলাক গৰু আৰু ছাগলী আছে তেওঁলোকৰ ইঞ্চুৰেঞ্চ হয়, আৰু গাহৰিৰ ক্ষেত্ৰত 6 মাহ বয়সৰ পৰা 3 বছৰ বয়সৰ ভিতৰত যিবিলাক আছে সিহঁতৰ ইঞ্চুৰেঞ্চ হ'ব। গতিকে পিগলেটবিলাকৰ ইঞ্চুৰেঞ্চ নহয়। আপোনালোকে এইটো কথা মনত ৰাখিব। ইঞ্চুৰেঞ্চ কৰিবলৈ মই ক'লোৱে যে 3 কপি পাছপৰ্ট ফটো লাগিব আৰু ভেটেৰিনেৰী এখন চাৰ্টিফিকেট লাগিব। এইখিনি নথি পত্ৰ আপুনি ইঞ্চুৰেঞ্চ কোম্পানীক বা ইঞ্চুৰেঞ্চৰ এজেণ্টজনক দিয়াৰ লগে লগে তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ মানুহ আহিব আপোনাৰ ফাৰ্মত ভিজিট কৰিবলৈ। ফাৰ্মত আহি আপোনাৰ গাহৰি, ছাগলী, গৰু যাকেই আপুনি ইঞ্চুৰেঞ্চ নকৰক কিয় তেওঁলোকক টেগ লগাব, য'ত ফটো কপি সংলগ্ন হৈ থাকিব আৰু তাত ডেট কেতিয়ালৈকে ভেলিড থাকিব, গোটেই কথাখিনি সেই টেগটোতে লিখা থাকিব আৰু এটা কোড নম্বৰ দিব। সেই কোড নম্বৰ এগেইনষ্টত কি হয় গোটেইখিনি কথা তেওঁলোকৰ ফাইলত লিখা থাকিব। আশা কৰোঁ আপোনালোকে এই ইঞ্চুৰেঞ্চ সম্পৰ্কীয় ভিডিঅ'টি বুজি পালে, আৰু যদি কিবা বুজিবলৈ থাকি গৈছে আপোনালোকে কমেণ্ট কৰিব, নিশ্চয় মই আপোনালোকক জনাম। আৰু যদি ইঞ্চুৰেঞ্চ কৰোঁতে কিবা অসুবিধা হয় সেই বিষয়ে মোক কমেণ্ট কৰিব। আৰু যদি ভিডিঅ'টি ভাল লাগিল আৰু অলপ হ'লেও সাৰ্থক হোৱা বুলি ভাবিছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব।